শ্ৰীকৃষ্ণৰ মুখা খেলিবৰ বাবে আমাৰ এয়া সৰু উপহাৰ দিছোঁ। ধন্যবাদ দেই। ইউটিউব চেনেলটোলৈ লগতে আপোনালোকৰ ফেচবুক পেজলৈ স্বাগতম জনালোঁ। আজি মানে এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, আপোনালোকে হয়তো জানিবলৈ পাইছে। আজি মই আহিছোঁ আমাৰ যোৰহাটত থকা শ্ৰীকৃষ্ণ মুখাশিল্পলৈ, আৰু এই ভাওনা প্ৰতিযোগিতাসমূহ আহি থকাৰ কাৰণে এই মুখাশিল্পসমূহ কেনেদৰে প্ৰস্তুতি চলাইছে আমি সকলোখিনি এই ভিডিঅ'টোৰ দ্বাৰাই দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰোঁ আহক। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ, আৰু লগতে পেজটো যদি ফ'ল' কৰা নাই তেনেহ'লে পেজটো ফ'ল' কৰিব, লগতে লাইক এটা কৰি শ্বেয়াৰ এটা কৰি দিব বুলি আশা ৰাখিলোঁ। ব'লক এতিয়া মই বৰ্তমান গৈ আহি পালোহি সেইখিনি ঠাই, অৰ্থাৎ যোৰহাটৰ জে বি ৰোড বাইপাছৰ নিচেই লগতে লাগি আছে শ্ৰীকৃষ্ণ মুখাশিল্প। আৰু শ্ৰীকৃষ্ণ মুখাশিল্পসমূহ আৰু তাত থকা মুখাশিল্পৰ লগত জড়িত থকা সকলো ব্যক্তিক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, আৰু তাৰ বাবে প্ৰস্তুতি প্ৰতিযোগিতা ভাওনা প্ৰতিযোগিতাসমূহ প্ৰস্তুতি কেনেকুৱা চলিছে মুখাশিল্পসমূহ সকলোখিনি দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো সবিশেষ চাই থাকক। ৰাইজ মানে বৰ্তমান এতিয়া ঘোঁৰা এটা ধুনীয়াকৈ চলাই থকা দেখিলোঁ, আৰু এয়াই দেখিবলৈ পাইছে একদম জীৱন্ত ৰূপত থকা নিচিনা লাগিছে, একদম খুব ধুনীয়াকৈ চলাই আছে, চাই লওক। আই মজা, আই কিমান ধুনীয়াকৈ নচুৱাইছে আপোনালোকে দেখিছে। এয়া মানে ভাওনাৰ মানে ভাওনা প্ৰতিযোগিতাৰ কাৰণে মানে প্ৰস্তুতি চলি আছে, আৰু সকলো ইয়াৰ লগত মানে এই শ্ৰীকৃষ্ণ মুখাশিল্পৰ লগত কিমান মানুহ মানে জড়িত হৈ আছে সকলোখিনি জানিবলৈ চেষ্টা কৰিম। আমাৰ মানে অৰ্ণাৰ সেইজনেই হৈছে আমাৰ মৃদুল পোৱালি, আৰু ই বৰ ধুনীয়া ধুনীয়া মুখা ছেটিংছ দিয়ে, আৰু আপোনালোকে ইয়াৰ কণ্টেক্ট নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দিয়াৰ উপৰিঞ্চি মানে ধুনীয়াকৈ মই স্ক্ৰীণৰ তলত ইয়াৰ কণ্টেক্ট নাম্বাৰ দি দিম, আপোনালোকে ইয়াৰ লগত যোগাযোগ কৰি ল'ব পাৰিব। আৰু ই বৰ ধুনীয়াকৈ হাঁহি মেলি থাকে আৰু ল'ৰাটো। আৰু এফালা কথা এটা আছে, এয়াই যিহেতু আমাৰ সৰু হয় ভাইটি বুলি ক'ব পাৰি, আৰু সেই নহয় এই শ্ৰীকৃষ্ণ মুখাশিল্প যিহেতু তোৰ, এই মুখাশিল্পৰ লগত কিমান ল'ৰা জড়িত হৈ আছে? খুব ভাল কথা, অসমীয়া ল'ৰা এজনে ইমান ধুনীয়াকৈ আগবাঢ়ি ওলাই আহিছে এনেকুৱা কৰ্মক্ষেত্ৰত, আৰু লগতে 10-12 ল'ৰাক সংস্থাপন দিয়াটো বহুত এটা ডাঙৰ গৌৰৱ কৰিবলগীয়া কথা। আৰু চাম এতিয়া মুখাশিল্প অকণমান চলাই মানে মুখাখিনি যিজনে বনাই আমাৰ জীৱন শইকীয়া তেওঁক আমি প্ৰশিক্ষণ লৈছিলোঁ মই প্ৰথম, তাৰপিছতে মই অনুগ্ৰহ শিকাইছোঁ। খুব ভাল কথা, আৰু লগতে এতিয়া আমি মুখাশিল্পসমূহ অকণমান চলাই দেখুৱাবলৈ চেষ্টা কৰিম। ঠিক আছে, ৰাইজ এয়া হৈছে মেকুৰী মুখা, যি আমাৰ গোলাচল মুক্তিলাভত এই মুখা পৰিধান কৰা হয়, আৰু বৰ্তমান মানে মই পিন্ধি চাওঁ কেনেকুৱা লাগে নাজানো, মানে অভিজ্ঞতা বিশেষ নাই, আৰু এতিয়া বৰ্তমান পিন্ধি লৈছোঁ পৰা নাই যে এনেকৈ ধৰি ল'ব লগা হৈছে, কেনেকুৱা লাগিছে মই একো দেখা নাই, হোৱা নাই যে। আৰু লগতে এতিয়া মৌৰা চৰাই ৰেডি হ'ল, ঘোঁৰা ৰেডি হৈ আছে, হাতী ৰেডি হৈ আছে, এইফালে আপোনালোকে দেখিছে কোলাচলৰ মুক্তিলাভত যি আমাৰ ছাগলী আৰু মেকুৰী মুখাসমূহ সেই এনেকৈ ধুনীয়াকৈ এতিয়া প্ৰস্তুতি পূৰা ৰেডি হৈ গ'ল, আৰু এতিয়া ই মানে কিবা এটা ক'ব আৰু গামোচা দি সম্বৰ্ধনা জনাব বিচাৰিছে, কিন্তু মই ইমানো পাত্ৰ হোৱা নাই বৰ্তমান এতিয়ালৈকে, আৰু দিছে যেতিয়া এতিয়া লওঁ, আৰু আপোনালোকে চাই থাকক কি হয় কি নহয়। আপোনালোক আৰু লগত যিহেতু আমাৰ আসামিজ কালচাৰেল আছে আদিত্য বৰা, আৰু লগতে ইয়াৰ এটা ফেচবুক পেজ আছে, পেজটোৰ নাম আপোনালোকক মই কৈছোঁ যে আসামিজ কালচাৰেল, আৰু ইয়াকো এখন গামোচাই ফুলাম গামোচাই সম্বৰ্ধনা জনাব বুলি কৈছে, আৰু এয়া বন্ধুসকল এতিয়া আপোনালোকে দেখিছে যে যি কোলাচলৰ মুক্তিলাভত যি মেকুৰী মুখা সেই মুখাভাগ চলাওঁতে যি ড্ৰেছ পৰিধান কৰায় সেই ড্ৰেছভাগ এতিয়া এই আমাৰ কৃষ্ণই সৰু ভাইটিয়ে এতিয়া ধুনীয়াকৈ ড্ৰেছটো পৰিধান কৰিছে, অলপ সময়ৰ পিছতে সকলোখিনি দেখুৱাই যাম, আপোনালোকে চাই থাকিব।
এতিয়া ৰাইজ অবশেষত এয়া মুখাভাগ এতিয়া পৰিধান কৰিবলৈ লৈছে আমাৰ কৃষ্ণই, আৰু অৱশেষত মুখা প্ৰায় কমপ্লিট হ'ল, মেকুৰী মুখা আৰু দেখিবলৈ পাইছে প্ৰায় ৰেডি হৈ গ'ল। আৰু এতিয়া ছাগলীয়ে ড্ৰেছ পৰিধান কৰিব, আপোনালোকে তাকো চাই থাকক, এয়া ড্ৰেছ পৰিধান কৰি আছে আৰু অৱশেষত এতিয়া কি হয় একদম আঁতৰি নাযাব, একদম ভিডিঅ'টো শেষলৈ চাই থাকক। বা এইটো কি আকৌ এয়া দেখিছে ছাগলীয়ে মেকুৰীয়ে যুদ্ধ যে কৰে কোলাচলত মুখিলে, এইয়া এইয়া দেখিছে দেখিছে অগস্তি মানে ধুমাক্ষ যেতিয়া মানে অগস্তি আশ্ৰমত গৈ অন্ন বিচাৰে, অন্ন নাপায়, তেতিয়া তেওঁ অন্ন খাবলৈ ছাগলীৰ ৰূপ ধৰে আৰু তেতিয়া তেওঁ অগস্তি যেতিয়া তেতিয়া খং উঠে যায় আৰু তেওঁ মনে মানে অন্ন খাই দিয়ে, তেতিয়া অগস্তিয়ে গৈ মেলি আপোনাৰ মেকুৰী ৰূপ ধৰে, তেতিয়া দুজনৰ মানে যুদ্ধ হয়, তেনেকৈ যুদ্ধ হয়। আৰু সেই যুদ্ধখনেই এইখন এতিয়া দেখুৱাই দিলে, মানে অকণমান থুলমূলকৈ দেখুৱাইছে, সিহঁতি যিহেতু এতিয়া প্ৰশিক্ষণ লৈ আছে আৰু এতিয়া কি কি আছে কি কি দেখুৱাব সকলোখিনি আপোনালোকক দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে জড়িত হৈ থাকক। ও ৰাইজ, এইবাৰ যে মৌৰা চৰাই নচুৱাব আৰু একদম কিমান ধুনীয়া লাগিছে আপোনালোকে চকচোন ৰাইজ, কিমান ধুনীয়াকৈ নচুৱাইছে মৌৰা ভাগ, সঁচাকৈ অতুলনীয় মানে দেখিছে। অকণমান ইফালে ঘূৰি দে, এইয়া অঁ চালিখন ধৰ চালিখন ধৰ, এইয়া দেখিছে এইয়া দেখিছে দেখিছে ৰাইজ, এয়া হৈছে আমাৰ অসমীয়া সংস্কৃতি দেখিছে, এয়া চাই লওক ঘোঁৰা দেখিছে, এইয়া চাই লওক কিমান ধুনীয়াকৈ চলাইছে দেখিছে, খুব সুন্দর। এইয়া গিলিলে সব, এয়া হৈছে গোসাঁই, আমাৰ গোসাঁই মানে যিটো শইকীয়া মালোৱালী আমাক ঘূৰাই পিনে মই নিপিনো, সেইটো কাৰণে দেখাই দিয়া দেখিছে, লগতে এয়া বৰা বৰা ভাগি পিনি দেখুৱাম বুলি কৈছে, মানুহটোৱে পালে বেকা হৈ দে অকণমান এনেকৈ, অঁ মুচন দে ৰাইজ, এতিয়া আমি ইয়াৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম না ক'ত কেনেকৈ বনাবলৈ শিকিলে সকলোখিনি জানো আহক ইয়াৰ মুখৰ পৰাই। মুখা মানে ক'ত বনাবলৈ প্ৰথমতে মই আমাৰ অভিজ্ঞতা বুলি দাদা চিনি চিনি পোৱাই চাওঁ, চিনি পাওঁ, তেওঁৰ লগত পৰা চোৱা তেনেকৈ দুই এটা বস্তু বনাইছিল, তাৰপিছত তেওঁ কৰ্মসূত্ৰে গুৱাহাটীলৈ যাবলগীয়া হোৱাৰ বাবে মই আমাৰ মালোৱালীয়ে মই ঘূৰা হয় আমাৰ পিতৃতুল্য জিতুপন শইকীয়া, তেওঁ অভিজ্ঞতা মই শিকিছোঁ আৰু তেওঁ ইমানখিনি বনাব দি যিটো ঘোঁৰা দেখিছে হাতী পোখাই চব তেওঁৱে বনোৱা, বৰা জোপাকৈ আমি নিজে বনোৱা, তাৰপিছত সেইবোৰ বনাই তেওঁ গোটেই শিকিছোঁ, তেওঁ এতিয়া বৰ্তমান শিকাইছে বনাই গৈছে তেওঁ নিজে আৰু তেওঁ ছেটিংছ আছে, তেওঁ দুই এটা বস্তু আমি উলিয়াইছোঁ ইয়াত। আৰু এতিয়া তোমালোকৰ লগত যদি তহঁতৰ লগত যদি যোগাযোগ কৰিবলৈ হয় কণ্টেক্ট নাম্বাৰটো ৰাইজক কৈ দিলে ভাল হয়, আপোনাৰ 8134974591, আকৌ এবাৰ কৈ দিব 8134974591, আৰু ই মেইন পাৰ্টনাৰ, ই নহ'লে আমাৰ মানে মুখা ছেটিংছ আছে গোটেইখিনি ল'ৰা, ই আছে অংকু, একদম শ্ৰীকৃষ্ণ মুখাশিল্প প্ৰথমৰ পৰা ই থকা মানুহটো ইয়ে
অংকুৰ আছে, নমস্কাৰ দিছে, আৰু কেইটামান আছে আহিব পৰা নাই, ক'ৰবাত গৈছে আজি, আৰু আমাৰ গোসাঁই ভাণা থাকিলে খুৰা থাকি আমাৰ তেওঁ আছে প্ৰথম কম্পিটিশ্যন তই আৰু ৰাইজ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে, যদি এহেঁতৰ যদি মুখা শিল্পসমূহ চাই ভাল পালে তেনেহ'লে অনুগ্ৰহ কৰি কৈছোঁ এওঁলোকৰ লগত যোগাযোগ কৰিব। জে বি ৰোড বাইপাছৰ, যোৰহাটৰ জে বি ৰোড বাইপাছৰ নিচেই লগতে লাগি আছে শ্ৰীকৃষ্ণ মুখা শিল্প, কাৰোবাক সুধিলে হয়তো আপোনালোকক দেখুৱাই দিব। খুব ধুনীয়া এখন মুখা শিল্প, মানে এওঁলোকে নতুন নতুন ছেটিংছ যিমানবোৰ মুখা দেখিলো চব সকলোখিনি নতুন, বহুত ছেটিংছ আছে, এতিয়া দেখাবলৈ আমাৰ সময় অভাৱৰ কাৰণে আমি দেখাব পৰা নাই, এফালে যাবলগীয়া আছে, আৰু পাছত সময় হ'লে আমি আকৌ উলিয়াই দেখাম। ৰাইজ শুনিবলৈ পালে যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব, আৰু যদি এওঁলোকৰ লগত যদি আপোনালোকে যোগাযোগ কৰিম বুলি ভাবিছে তেনেহ'লে মোৰ স্ক্ৰীণৰ তলত দিয়াৰ উপৰিঞ্চি মই ডেছক্ৰিপশ্যনতো মোৰ নাম্বাৰটো তেওঁলোকৰ নাম্বাৰটো দি দিম, আপোনালোকে তেওঁলোকৰ লগত যোগাযোগ কৰি ল'ব পাৰিব। আজি ভিডিঅ'টো ইমানেই আছিলে, জয় আই অসম।